জনাইছোঁ আগন্তুক আহিবলগীয়া আছাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্টৰ বিভিন্ন কেটেগৰী ৱাইজ পষ্টসমূহৰ আজি কেইটামান ইম্পৰ্টেণ্ট MCQ আপোনালোকৰ মাজত লৈ আহিছোঁ আৰু আমি এনেকৈ পাৰ্ট 1 পাৰ্ট 2 কৈ আগবাঢ়ি যাম এক্সাম নোহোৱালৈকে গতিকে ভিডিঅ'টো ভাল লাগিলে শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ধন্যবাদ অসমৰ ইতিহাসত কেইটা যুগত ভাগ কৰিব পাৰি আৰু এইটো হৈছে 4টা যুগত প্ৰাচীন কালত অসমক কি নামেৰে জনা গৈছিল প্ৰাচীন কালত অসমক প্ৰাগজ্যোতিষ বুলি জনা গৈছিল প্ৰাগজ্যোতিষপুৰৰ প্ৰাচীনতম ৰজা কোন আছিল প্ৰাগজ্যোতিষপুৰৰ প্ৰাচীনতম ৰজা অপশ্যন 4টাৰ ভিতৰত ভাস্কৰ বৰ্মন মহিৰংগ দানৱ নৰকাসুৰ আৰু বানাহৰ ইয়াৰে মহিৰংগ দানৱ আছিল প্ৰাগজ্যোতিষপুৰৰ প্ৰাচীনতম ৰজা সংস্কৃতৰ কোনটো শব্দৰ পৰা মহিৰংগ শব্দ উদ্ভৱ হৈছিল আৰু এইটো হৈছে মহিৰং এই চুকতে আপোনালোক জনাতে আছাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্টৰ বাবে আপোনালোকৰ অধ্যয়ন হ'লে যি খুব কমন এখন ইবুক য'ত অল এবাউট আছাম গতিকে অসম ডাইৰেক্ট ৰিক্ৰুইটমেণ্টৰ সম্পূৰ্ণ চিলেবাছটো আপোনালোকৰ বাবে প্ৰস্তুত কৰা ওলাইছে আৰু এইখনৰ ইবুকৰ যোৱা বছৰো আমাৰ বিভিন্ন কুৱেশ্যন আহিছে আৰু লগতে আমাৰ এখন নিয়োগ সহায়িকা যিখন ইবুক আপোনালোকৰ তৃতীয় আৰু চতুৰ্থ বৰ্গৰ 22,000 আমাৰ পোষ্ট হৈছিল এইখনৰ পৰা আমাৰ যথেষ্ট আহে আৰু এইখন আপোনালোকৰ যোৱা বছৰ আমাৰ ভালেসংখ্যক কুৱেশ্যন এইখনৰ পৰা আহিছে গতিকে লাগিলে ডিছক্ৰিপশ্যনত আমাৰ বুকৰ লিংকটো দি দিম তাৰ পৰা আপোনালোকে ডাউনলোড কৰি ল'ব পাৰিব নেক্সট কুৱেশ্যনটো আমি লৈছোঁ যে ঘটকাসুৰক কোনে হত্যা কৰিছিল 4টা অপশ্যন আছিল নৰকাসুৰ বানৰজা মহিৰংগ দানৱ আৰু ভাস্কৰ বৰ্মন আৰু এই 4টা অপশ্যনৰ ভিতৰত নৰকাসুৰ হৈছে আমাৰ ৰাইট এনচাৰ নেক্সট কুৱেশ্যনটো প্ৰাক ঐতিহাসিক সূত্ৰ অনুসৰি নৰকাসুৰৰ মাতৃ কোন আছিল অপশ্যন 4টা আছিল ধৰিত্ৰী হিডিম্বা উষা আৰু উলুপি আৰু ইয়াৰ ৰাইট অপশ্যন হৈছে আপোনালোকৰ ধৰিত্ৰী ঘটকাসুৰ শাসক আছিল ক'ৰ আৰ্যসকলৰ কিৰাতসকলৰ দ্ৰাবিড়সকলৰ আৰু মংগোলিয়ানসকলৰ গতিকে ইয়াৰ আপোনালোকৰ ৰাইট এনচাৰটো হৈছে ঘটকাসুৰ আছিল কিৰাতসকলৰ শাসক প্ৰথম নৰক ৰজা নৰকাসুৰে কাক হত্যা কৰি ভৌম ৰাজবংশ প্ৰতিষ্ঠা কৰিছিল অপশ্যন আছে 4টা পুষ্প বৰ্মন ঘটকাসুৰ ভাস্কৰ বৰ্মন আৰু গোপাল আৰু ইয়াৰ অপশ্যন হৈছে ঘটকাসুৰ তাৰপিছত আছে আমাৰ হুইচ ওৱান ইজ দ্য ফাৰ্ষ্ট আছামিজ ফিল্ম তলৰ কোনটো প্ৰথম অসমীয়া চলচ্চিত্ৰ তেওঁ হৈছে জয়মতী 4টা অপশ্যনৰ ভিতৰত শুদ্ধ এনচাৰটো হৈছে জয়মতী দ্য ফাৰ্ষ্ট আছামিজ ফিল্ম জয়মতী ৱাজ ৰিলিজ ইন দ্য ইয়াৰ প্ৰথম অসমীয়া চলচ্চিত্ৰ জয়মতী কোন চনত মুক্তি পাইছিল 1935 চনত তাৰপিছতে আছে আমাৰ আছামিজ লিটাৰেচাৰ ফৰ আপকামিং ADAR ABCATৰ বাবে খুব ইম্পৰ্টেণ্ট কুৱেশ্যন আছিল আমাৰ প্ৰথম অসমীয়া সাহিত্যৰ ওপৰত প্ৰথম অসমীয়া উপন্যাস আছিল পদ্মনাথ গোহাঁই বৰুৱাৰ ভানুমতী 2 নম্বৰটো আছিল ইংৰাজীৰ পৰা অসমীয়ালৈ অনুদিত প্ৰথম অসমীয়া যাত্ৰীকৰ যাত্ৰা 3 নম্বৰ আছিল অসমীয়া ভাষাৰ প্ৰথম গদ্য ৰচনা আছিল তেওঁ ভদ্ৰদেৱৰ কথাগীতা 4 নম্বৰ আছিল অসমীয়া ভাষাৰ প্ৰথম চুটি গল্প লেখক তেওঁ আছিল লক্ষীনাথ বেজবৰুৱা জনজীৱনৰ আধাৰিতত ৰচিত প্ৰথম অসমীয়া উপন্যাস ৰজনীকান্ত বৰদলৈৰ মিৰি জীয়ৰী তাৰপিছত আছিল প্ৰথম অসমীয়া চনেট পুথি আছিল হিতেশ্বৰ বৰবৰুৱাৰ মালচ প্ৰথম অসমীয়া চনেট হেমচন্দ্ৰ গোস্বামীৰ প্ৰিয়তমাৰ চিঠি সাহিত্য একাডেমী পুৰস্কাৰপ্ৰাপ্ত অসমীয়া সাহিত্যিক ডক্টৰ বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্যৰ ইয়াৰুঙ্গম প্ৰথম অসমীয়া পত্ৰ উপন্যাস বিষ্ণু কিংকৰ কলিতাৰ চিন্তা কথাছবি ৰূপ লোৱা প্ৰথম অসমীয়া সাহিত্যিক উপন্যাস ৰজনীকান্ত বৰদলৈৰ মনোমতী প্ৰথম অসমীয়া যথাৰ্থ ঐতিহাসিক উপন্যাস লক্ষীনাথ বেজবৰুৱাৰ পদুম কুঁৱৰী অসমীয়া ভাষাৰ প্ৰথম কবিতা পুথি আছিল হেম সৰস্বতী প্ৰহ্লাদ চৰিত্ৰ হেম সৰস্বতীৰ প্ৰথম অসমীয়া কথা কবিতা আছিল যতীন্দ্ৰনাথ দুৱৰাৰ অসমীয়া একাডেমী বঁটা সাহিত্য একাডেমী বঁটা লাভ কৰা প্ৰথম অসমীয়া কথাছবি যতীন্দ্ৰনাথ দুৱৰাৰ বনফুল প্ৰথম অসমীয়া শিশু উপন্যাস পাতালপুৰী হৰগোবিন্দ শৰ্মাৰ আছিল
অসমীয়া ভাষাত প্ৰথম প্ৰকাশিত ভ্ৰমণ কাহিনী ডক্টৰ বীৰেনজিৎ কুমাৰ বৰুৱাৰ ছুইজাৰলেণ্ড ভ্ৰমণ আৰু জ্ঞানপীঠ পুৰস্কাৰপ্ৰাপ্ত প্ৰথম অসমীয়া উপন্যাস ডক্টৰ বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্য। ইন হুইচ ইয়াৰ্ছ আছামিজ মেগাজিন জোনাকী ৱাজ ফাৰ্ষ্ট পাব্লিছ? কিমান চনত জোনাকী কাকতখন প্ৰকাশিত হৈছিল? 1889 চনত। দ্য আছাম সাহিত্য সভা ৱাজ ফাৰ্ষ্ট ফাউণ্ডেড ইন দ্য ইয়াৰ? অসম সাহিত্য সভা প্ৰথম কিমান চনত স্থাপিত হৈছিল? 1917 চনত। হু ৱাজ দ্য ফাৰ্ষ্ট প্ৰেছিডেণ্ট অৱ আছাম সাহিত্য সভা? অসম সাহিত্য সভাৰ প্ৰথম সভাপতি কোন আছিল? পদ্মনাথ গোহাঁই বৰুৱা আছিল। Sobha Brahma was associated with fine art. In which year Bhupen Hazarika was elected the president of Assam Sahitya Sabha? 1993. Which one is the first Assamese novel to win the Sahitya Academy Award? তেওঁ আছিল এখন আছিল ইয়াৰংগম। মেডাম মেফি ফেষ্টিভেল is celebrated annually on 31 January. Which Assamese writer is also known as বকুল বনৰ কবি? তেওঁ আছিল আনন্দ চন্দ্ৰ বৰুৱা, যাক বকুল বনৰ কবি বুলি কোৱা গৈছিল। তাৰপিছত আছে আমাৰ হু ইজ দ্য ৰাইটাৰ অফ দ্য নভেল হালধীয়া চৰাই বাওধান খাই? ইয়াৰ কবিগৰাকীৰ লেখক আছিল হোমেন বৰগোহাঁই। তাৰপিছত আছিল হুইচ আছামিজ ফিল্ম বিগেট দ্য নেশ্যনেল ফিল্ম এৱাৰ্ড ফৰ 2014? কোনখন ছবিৰ বাবে নেশ্যনেল এৱাৰ্ড লাভ কৰিছিল? আজিও। হু ৱাজ দ্য ফাৰ্ষ্ট ছেক্ৰেটাৰী অৱ দ্য অসমীয়া ভাষা উন্নতি সাধিনী সভা? তেওঁ আছিল শিৱৰাম শৰ্মা বৰদলৈ। এণ্ড হু ৱাজ দ্য ফাউণ্ডাৰ এডিটৰ অৱ দ্য আছামিজ মেগাজিন প্ৰান্তিক? অসমীয়া যিখন মেগাজিন আছিল সেইখনৰ প্ৰথম কোনখন আছিল? প্ৰান্তিকৰ। তেওঁ আছিল ভৱেন্দ্ৰনাথ শইকীয়া। ইন হুইচ ইয়াৰ অ' মোৰ আপোনাৰ দেশ ৱাজ অফিচিয়েলি এডপ্টেড এজ দ্য আছাম ষ্টেট ছং? অসমৰ জাতীয় সংগীতটো অ' মোৰ আপোনাৰ দেশ অফিচিয়েলি কিমান চনত গৃহীত কৰা হৈছিল? আৰু এইটো হৈছিল 1927 চনত। তো এইকেইটা খুব ইম্পৰ্টেণ্ট কুৱেশ্যন, আৰু যদিহে আমাৰ ইবুকখন ভাল লাগে তেতিয়াহ'লে আপোনালোকে ডিছক্ৰিপশ্যনৰ পৰা লিংকটোত গৈ ল'ব পাৰে। তো আজিলৈ ইমানে। ধন্যবাদ। জয় অসম।